অহাৰ চেষ্টা কৰিছো আগন্তক লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলে অসমৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে 12টা কৈ সমষ্টিৰ বাবে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হৈছে আৰু যোৰহাট সমষ্টিত এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ আমি জনাই আছো টাইম এট বিগ ব্ৰেকিং নিউজ প্ৰকাশ পালে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা অসমৰ 12টা কৈ লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ তৰফৰ পৰা তালিকা প্ৰকাশ কৰা হৈছে তালিকাত কাৰ কাৰ নাম আছে যোৰহাটত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ কংগ্ৰেছ নেতা গৌৰৱ গগৈয়ে যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব এই প্ৰাৰ্থী তালিকাত নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিব বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱতে প্ৰদ্যুৎ বৰদলৈয়ে পুনৰবাৰ কংগ্ৰেছৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাঝাৰত গৰ্জন মুছাহাৰীক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছ দলে ইফালে ধুবুৰীত ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব দিয়া হৈছে ধুবুৰীত প্ৰতিদ্বন্দ্বিতা কৰিব ৰকিবুল হুছেইনে কংগ্ৰেছৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হৈছে বৰপেটাত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব দীপ বায়নে প্ৰতিদ্বন্দ্বিতা কৰিব দৰং ওদালগুৰিত মাধৱ ৰাজবংশীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গুৱাহাটীত মীৰা বৰঠাকুৰক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলে গুৱাহাটীত মীৰা বৰঠাকুৰে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকা আমি আপোনালোকক জনাই আছো ডিফুত প্ৰাৰ্থিত্ব দিয়া হৈছে জয়ৰাম ইংলেঙক কংগ্ৰেছৰ তৰফৰ পৰা কৰিমগঞ্জত প্ৰতিদ্বন্দ্বিতা কৰিব হাফিজ ৰচিদ কাছিমীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব শিলচৰত প্ৰতিদ্বন্দ্বিতা কৰিব সূৰ্যকান্ত চৰকাৰে কংগ্ৰেছে এই তালিকা কিছু সময় পূৰ্বে AICCয়ে ঘোষণা কৰিছে কাজিৰঙাত ৰোজলিনা তিৰ্কীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ টিকটত আনহাতে ডিব্ৰুগড় সমষ্টি AJPৰ বাবে এৰি দিয়া হৈছে শোণিতপুৰত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰেমলাল গুঞ্জুক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে শোণিতপুৰত প্ৰকাশ পালে কংগ্ৰেছৰ তালিকা আমি পুনৰবাৰ সেই তালিকা আপোনালোকক জনাই আছো কোনে ক'ত প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব যোৰহাটত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব যোৰহাটত গৌৰৱ গগৈ এই কথা কিছু সময়ৰ পূৰ্বে কংগ্ৰেছ দলে প্ৰকাশ কৰিছে আনহাতে নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিব বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ প্ৰতিদ্বন্দ্বিতা কৰিব নগাঁৱত লক্ষীমপুৰত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়ালৈকে সুনিশ্চিত হোৱা নাই কোকৰাঝাৰত গৰ্জন মুছাহাৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলে কোকৰাঝাৰত গৰ্জন মুছাহাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰীত প্ৰতিদ্বন্দ্বিতা কৰিব ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে ধুবুৰীত বৰপেটাত দীপ বায়নক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব বৰপেটা সমষ্টিৰ বাবে দীপ বায়ন দৰং ওদালগুৰিত মাধৱ ৰাজবংশীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছে ঠিক একেদৰে তালিকাত আৰু কাৰ নাম আছে গুৱাহাটীত মীৰা বৰঠাকুৰক প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ টিকটত গুৱাহাটীত মীৰা বৰঠাকুৰক টিকট দিছে কংগ্ৰেছে আগন্তক লোকসভা নিৰ্বাচনৰ বাবে ডিফুত প্ৰাৰ্থিত্ব দিয়া হৈছে জয়ৰাম ইংলেঙক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছে কৰিমগঞ্জত হাফিজ ৰচিদ বছিৰ কাছিমীক প্ৰদান কৰা হৈছে টিকট কৰিমগঞ্জত কংগ্ৰেছৰ প্ৰাৰ্থী ঠিক একেদৰে শিলচৰত সূৰ্যকান্ত চৰকাৰক টিকট দিয়া হৈছে আৰু কাজিৰঙাত ৰোজলিনা তিৰ্কীক টিকট দিছে লক্ষীমপুৰ সমষ্টিত এতিয়ালৈকে প্ৰাৰ্থিত্ব সুনিশ্চিত হোৱা নাই ডিব্ৰুগড় সমষ্টি ইতিমধ্যেই এৰি দিয়া হৈছে AJPৰ বাবে শোণিতপুৰত প্ৰেমলাল গুঞ্জুক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলে আৰু কিছু সময়ৰ পূৰ্বে AICCৰ তৰফৰ পৰা সংবাদমেল পাতি এই কথা ঘোষণা কৰা হৈছে যিসকলে নতুনকৈ টাইম এটৰ সৈতে আহিছে আমি আপোনালোকক জনাই আছো আগন্তক লোকসভা নিৰ্বাচনৰ বাবে চূড়ান্ত তালিকা কংগ্ৰেছ দলৰ পৰা প্ৰকাশ কৰা হৈছে এই তালিকাত ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ৰকিবুল হুছেইনে বৰপেটাত দীপ বায়ন কাজিৰঙাত ৰোজলিনা তিৰ্কী গৌৰৱ গগৈয়ে যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱতেই প্ৰতিদ্বন্দ্বিতা কৰিব গুৱাহাটীত প্ৰতিদ্বন্দ্বিতা কৰিব মীৰা বৰঠাকুৰে এই যুঁজখন এতিয়া যথেষ্ট আকৰ্ষণীয় হ'ব ডিফুত প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে জয়ৰাম ইংলেঙক ঠিক একেদৰে কৰিমগঞ্জত হাফিজ ৰচিদ কাছিমীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলে কংগ্ৰেছৰ তৰফৰ পৰা এই তালিকা প্ৰকাশ কৰা হৈছে শিলচৰত সূৰ্যকান্ত চৰকাৰক টিকট দিছে কংগ্ৰেছ দলে কিছু সময়ৰ পূৰ্বে কংগ্ৰেছৰ তৰফৰ পৰা তালিকা ঘোষণা কৰা হৈছে আৰু সমান্তৰালভাৱে শোণিতপুৰত প্ৰেমলাল গুঞ্জুক টিকট দিয়া হৈছে কংগ্ৰেছ দলৰ তৰফৰ পৰা লক্ষীমপুৰ সমষ্টি ৰাণী নৰহে পাব নে আন কোনোবাই পাব এতিয়ালৈকে সুনিশ্চিত হোৱা নাই আমাৰ লগত মন্তব্য আহি পৰিছে AICCৰ মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছো candidates which had been cleared by the Central Election Committee of the Congress Party. Assam, Kokrajhar ST, Garjan Mashari. Assam, Dhubri, Rakibul Hussain. Assam, Barpeta, Deep Bayan. Assam, Darang Udalguri, মাধব রাজবংশী আসাম গৌহাটি শ্রীমতী মীরা বরঠাকুর গোস্বামী
आसाम दिभू जोयराम एंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया खान सरकार आसाम नागौल प्रत्युत बरदोली आसाम गजरिंगा श्रीमती रोसलीना टर्की आसाम सोनितपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई कैंडिडेट्स विच हैड बीन क्लियर्ड बाय द सेंट्रल इलेक्शन कमिटी ऑफ द कांग्रेस पार्टी आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकीबुल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दिभू जोयराम एंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया खान सरकार आसाम नागौल प्रत्युत बरदोली आसाम गजरिंगा श्रीमती रोसलीना टर्की आसाम सोनितपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई कैंडिडेट्स विच हैड बीन क्लियर्ड बाय द सेंट्रल इलेक्शन कमिटी ऑफ द कांग्रेस पार्टी आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकीबुल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दिभू जोयराम एंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया खान सरकार आसाम नागौल प्रत्युत बरदोली आसाम गजरिंगा श्रीमती रोसलीना टर्की आसाम सोनितपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई कैंडिडेट्स विच हैड बीन क्लियर्ड बाय द सेंट्रल इलेक्शन कमिटी ऑफ द कांग्रेस पार्टी आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकीबुल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दिभू जोयराम एंगलिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया खान सरकार आसाम नागौल प्रत्युत बरदोली आसाम गजरिंगा श्रीमती रोसलीना टर्की आसाम सोनितपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई कैंडिडेट्स विच हैड बीन क्लियर्ड बाय द सेंट्रल इलेक्शन कमिटी ऑफ द कांग्रेस पार्टी आसाम कोकराझार एसटी गर्जन मशारी आसाम दुबरी रकीबुल हुसैन आसाम बरपेटा दीप बयान आसाम दरंग उदलगुरी माधव राजबंशी आसाम गौहाटी श्रीमती मीरा बर्थुकर गोस्वामी आसाम दिभू जोयराम एंगलिंग
आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिलचर सुरजया कांत सरकार आसाम नागौन प्रत्युत बरदोली आसाम काजीरंगा श्रीमती रोसेलिना टर्की आसाम सोनितपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई